হেল্ল' ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ এইটো ভিডিঅ'ত আলোচনা কৰিম আধুনিক ভূগোল এই পাঠ্যপুথিৰ অন্তৰ্গত ভূ আকৃতিক প্ৰক্ৰিয়া এই চেপ্তাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু কি কি ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যন আছে এ টু জেট এইটো ভিডিঅ'ত আলোচনা কৰিম মই এইটো ভিডিঅ'ত তোমালোকক যিকেইটা কুৱেশ্যন দেখাই দিম তাৰে ভিতৰত তোমালোক এক্সামত কমন পাবাই পাবা হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ তোমালোক উত্তৰবিলাক জাষ্ট ভালকৈ পঢ়ি যাবা যদি কোনোবা এটা কুৱেশ্যনৰ উত্তৰ নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক শিকাই দিম এতিয়া আমি চাই লওঁ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তোমালোক কিতাপটো উলিয়াই লোৱা আৰু টিকচিন মাৰি লোৱা প্ৰথমতে তোমালোক চাবা এইটো প্ৰেক্ৰত এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে কুৱেশ্যনটো মই লিখি থৈ দিছো সুবিধাৰ কাৰণে বাহ্যিক প্ৰক্ৰিয়া কি এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেণ্ট কৰি কোৱা মই তোমালোকক শিকাই দিম এতিয়া তোমালোক উলিয়াই লোৱা টু নং পৃষ্ঠা টু নং পৃষ্ঠাত এইটো কুৱেশ্যনৰ কথা মই কৈছো বতাহৰ কাৰ্যৰ দ্বাৰা সৃষ্টি হোৱা এটা অৱক্ষেপন জনিত অৱয়ৱৰ নাম লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা এতিয়া তোমালোক উলিয়াই লোৱা থ্ৰী নং পৃষ্ঠা থ্ৰী নং পৃষ্ঠাত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এতিয়া আমি চাম অনুদৈৰ্গ বালিয়াৰী এইটো চিত্ৰ তোমালোক আকা শিকিবা এইটো চিত্ৰ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোকৰ কুৱেশ্যনটো এনেকৈ দিব অনুদৈৰ্গ বালিয়াৰীৰ এটি চিত্ৰ আঁকা তেতিয়া তোমালোকৰ উত্তৰত এইটো চিত্ৰ আঁকিব লাগিব তোমালোক শিকি যাবা দেই মষ্ট ইম্পৰ্টেণ্ট এইটো চিত্ৰ এইবাৰৰ কাৰণে নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল এইটো পেৰেগ্ৰাফৰ পৰা এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দিয়া একজামত এইবাৰৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন সেইটো কুৱেশ্যনটোক এতিয়া জানিব মন গৈছে হয়নে নাই কুৱেশ্যনটো হ'ল কোনটো বালিয়াৰী অৰ্ধ চন্দ্ৰাকৃতিৰ লিখা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা মই বাৰে বাৰে কৈছোঁ দেই এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰটেণ্ট কোনটো বালিয়াৰী অৰ্ধ চন্দ্ৰাকৃতিৰ লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে তোমাক ভালকৈ শিকি যাবা উত্তৰটো যদি নোৱাৰা মোক কমেণ্ট কৰি কোৱা ছাৰ মই নোৱাৰোঁ আপুনি শিকাই দিয়ক মই শিকাই দিম নেক্সট তোমালোক উলিয়াই লোৱা এইট নং পৃষ্ঠা এইট নং পৃষ্ঠাৰ পৰা চাবা তোমালোক এইটো পেৰেগ্ৰাফৰ পৰা এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দিয়া এক্সামত কুৱেশ্যনটো মই লিখি থৈ দিছোঁ সুবিধাৰ কাৰণে এইটো কুৱেশ্যনৰ কথা মই কৈছোঁ হিমবাহৰ অৱক্ষেপন কাৰ্যৰ দ্বাৰা সৃষ্টি হোৱা যিকোনো এটা অৱয়ৱৰ নাম লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেণ্ট কৰি কোৱা মই তোমালোকক শিকাই দিম এতিয়া তোমালোক টেন নং পৃষ্ঠা উলিয়াই লোৱা টেন নং পৃষ্ঠাত কি কি ইম্পৰটেণ্ট কুৱেশ্যন আছে এতিয়া আমি চাম অনুশিনীৰ ফাইভ নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে ফাইভ নং কুৱেশ্যনটো তোমালোক ভালকৈ শিকি যাবা অৱনমন বুলিলে কি বুজা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো ক'ল ছিক্স নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে ইনচেলবাৰ্গ কি ছবি আঁকি দেখুওৱা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল ছেভেন নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে ছেভেন নং কুৱেশ্যনটো তোমালোক ভালকৈ শিকি যাবা মৰুদ্যান কাক বোলে ইয়াৰ তাৎপৰ্য কি এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল এইট নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে বালিয়াৰী কি আৰু ইয়াৰ সৃষ্টি কেনেকৈ হয় লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল টেনং কুৱেশ্যনটো মষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে টেনং কুৱেশ্যনটো তোমালোক ভালকৈ শিকি যাবা অপঘৰ্ষণ কি ইয়াৰ ফলত কি ধৰণৰ অৱয়ৱৰ সৃষ্টি হয় এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ইলেভেন নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে ইলেভেন নং কুৱেশ্যনটো তোমালোক ভালকৈ শিকি যাবা হিম বা কাক বোলে ইয়াৰ গতি অতি ধীৰ হোৱাৰ কাৰণ কি এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল টুৱেলভ নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে টুৱেলভ নং কুৱেশ্যনটো তোমালোক ভালকৈ শিকি যাবা হিম্বাহ কেইপ্ৰাকাৰৰ প্ৰত্যেকৰে বিষয়ে চমুকৈ লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো ক'ল ফিফটিনং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে ফিফটিনং কুৱেশ্যনটো তোমালোক ভালকৈ শিকি যাবা গ্ৰাভ কি ইৰ চিত্ৰ আঁকি গ্ৰাভৰ অৱস্থান দেখুওৱা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন তোমালোক ভালকৈ শিকি যাবা এইকেইটা কুৱেশ্যন আছিল বু আকৃতিক প্ৰক্ৰিয়া চেপ্টাৰটোত থকা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এতিয়া আমি চাম কি কি ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যন আছে মই কুৱেশ্যন বেংকৰ পৰা তোমালোকক দেখাই দিম কি কি ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যন আছে কুৱেশ্যন বেংকটো তোমালোক উলিয়াই লোৱা আৰু টিকচিন মাৰি লোৱা বু আকৃতিক প্ৰক্ৰিয়া এই চেপ্টাৰটোত থকা কি ইম্পৰটেণ্ট কি কি কুৱেশ্যন আছে এম চি কিউ কুৱেশ্যন মই তোমালোকক দেখাই দিম দেই তোমালোক এইকেইটা পৰিলে যথেষ্ট ওৱান নং কুৱেশ্যনৰ এই নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এম চি কিউ দেই ওলোম বা জুলন উপত্যকা সৃষ্টি কৰা কাৰকটো হ'ল হিম্বা নদী বতাহ সাগৰৰ ডৌ এইটো শুদ্ধ উত্তৰ হ'ব হিম্বাহ এইটো এম চি কিউ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে মনত ৰাখিবা দেই তোমালোক মই যিকেইটা এম চি কিউ দেখাই দিম হাণ্ড্ৰেড পাৰ্চেণ্ট কমত পৰিব তোমাক ভালকৈ পঢ়ি যাবা নেক্সট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটোক হ'ল ইনচেলবাৰ্গ সৃষ্টি কৰা কাৰকটোক হ'ল প্ৰৱাহ মন জল হিম্বা বতাহ সামুদ্ৰিক দৌ এইটো শুদ্ধ উত্তৰ হ'ব বতাহ নেক্সট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটোক হ'ল বালিয়াৰী সৃষ্টি কৰা কাৰকটো হ'ল নদী হিম্বা সাগৰৰ ডৌ বতাহ এইটো শুদ্ধ উত্তৰ হ'ব বতাহ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে দেই মনত কৰিবা নেক্সট ইম্পৰ্টেণ্ট এন চিকিউ কুৱেশ্যনটো হ'ল তলত দিয়াবোৰৰ কোনটো বতাহে সৃষ্টি কৰা ইউ আকৃতিক উপত্যকা ড্ৰামলিন ইনচেলবাৰ্গ গ্ৰাব এইটো উদ্ধত্তৰ হ'ব ইনচেলবাৰ্গ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল তলত দিয়াবোৰৰ কোনটো অৱক্ষেপণজনিত অৱয়ৱলোমা উপত্যকা এংকাৰ ইনচেলবাৰ্গ য়াৰাং দাং এইটো শুদ্ধ উত্তৰ হ'ব এংকাৰ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক মনত কৰিবা দেই মই যিকেইটা এম চি কিউ দেখাই দি আছোঁ ভালকৈ মনত কৰিবা তোমালোক মই বাৰে বাৰে কৈছোঁ নেক্সট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটো হ'ল মৰুভূমিত কোন মুখ্য কাৰকে বু আকৃতিক প্ৰক্ৰিয়াত বিশেষ ভূমিকা লয় বৰষুণ উত্তাপ বতাহ নদী এইটো শুদ্ধোত্তৰ হ'ব বতাহ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হিম বা উপত্যকা এটাৰ দুয়োফালে জমা হোৱা গ্ৰাৱ ৰেখাক কোৱা হয় মধ্যগ্ৰাৱ প্ৰান্তগ্ৰাফ পাৰ্শ্বগ্ৰাফ বমিগ্ৰাফ এইটো শুদ্ধ উত্তৰ হ'ব পাৰ্শ্বগ্ৰাফ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো এম চি কিউ মই যিকেইটা এম চি কিউ দেখাই দি আছোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট কমেণ্ট পৰিব তাৰ ভিতৰত তোমালোক ভালকৈ মনত কৰিবা দেই নেক্সট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটো হ'ল মৰুভূমি অঞ্চলত বতাহৰ কাৰ্যৰ ফলত সৃষ্টি হোৱা অৰ্ধ চন্দ্ৰাকৃতিৰ বালিয়াৰীক কোৱা হয় ইনচেলবাৰ্গ অনুপ্ৰস্থ বালিয়াৰী বাৰখান য়াৰংদাং এইটো শুদ্ধোত্তৰ হ'ব বাৰখান নেক্সট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটো হ'ল তলত দিয়াবোৰৰ কোনটো হিমভাসে সৃষ্টি কৰা ক্ষয়জনিত অৱয়ৱ এস্কাৰ ড্ৰামলিন শংকো কেম এইটো শুদ্ধোত্তৰ হ'ব শংকো মষ্ট ইম্পৰ্টেণ্ট দেই এম চি কিউ এইটো নেক্সট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটো হ'ল তলত উল্লেখ কৰা কোনটো ক্ষয়জনিত অৱয়ৱ বাৰখান ঊলমা উপত্যকা গ্ৰাৱ ড্ৰামলিন এইটো শুদ্ধ উত্তৰ হ'ব ওলোমা উপত্যকা নেক্সট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটো হ'ল তলত দিয়াবোৰৰ কোনটো বতাহে সৃষ্টি কৰা ক্ষয়জনিত অৱয়ৱ বালিয়াৰী ইনচেলবাৰ্গ মৰুদ্যান বাৰখান এইটো শুদ্ধোত্তৰ হ'ব ইনচেলবাৰ্গ একেটা এম চি কিউ কুৱেশ্যন আছিল বু আকৃতিক প্ৰক্ৰিয়া এই চেপ্তাৰটোত থকা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন মই এইটো ভিডিঅ'ত যিকেইটা কুৱেশ্যন আৰু যিকেইটা এম চি ইউ কুৱেশ্যন দেখাই দিলোঁ তাৰে ভিতৰত তোমালোক এক্সামত কমন পাবাই পাবা হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ তোমালোক উত্তৰবিলাক ভালকৈ জাষ্ট পঢ়ি যাবা আৰু এম চি কিউ কুৱেশ্যনবিলাক জাষ্ট তোমালোক মনত কৰিবা যদি তুমি মোৰ চেনেলত প্ৰথমবাৰ ৰখোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ ৱাটিং দ্য ভিডিঅ'